সেই বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল নহয় জানো মোৰ খবৰো বৰ্তমান ভাল কালি ৰাতিৰ পৰা বৰষুণ দিছে বৰষুণ দিয়াৰ কাৰণে কিন্তু বহুত ভাল হৈছে চাৰিওফালে সেউজীয়া সেউজীয়া ইমান এটা ধুনীয়া পৰিৱেশ আৰু এতিয়া মই পথাৰলৈ গৈছোঁ আজি আমাৰ কঠীয়া পাৰিব আৰু ঠাইভেদে অঞ্চলভেদে কঠিয়াৰ পৰা কঠীয়া হেঁচা এনেকৈ বুলি কয় আৰু এইফালে দেউতা ৰৈ আছে আৰু এইফালে ট্ৰেক্টৰে হাল লগাইছে পানী যিহেতু নহৈছিলে পানী নোহোৱা দুখত কঠীয়া পাৰিব পৰা নাছিলোঁ আৰু আজি কঠীয়া পাৰিম আৰু দেউতাই কৈছে যে ইয়াত ৰুই থাকিব নালাগে ঘৰলৈ যা আৰু ঘৰত গৈ কঠীয়া ধানখিনি ভৰাই লৈ আহিব লাগে আৰু অলপমান দি তেওঁ লৈ গ'ল আৰু মই অলপমান এতিয়া লৈ যাওঁ আৰু এইখিনি মই ভৰাই লৈছোঁ ধানখিনি আৰু মায়ে অলপমান নিব আৰু ধান আৰু এইখিনি মই মূৰতে তুলি লৈ গৈছোঁ আৰু মই কঠিয়াতলি গৈ নাপালোঁগৈ তাৰ আগতে দেউতাই কঠীয়া ধান হেঁচিয়ে দিলে আৰু মইনো কিয় ৰৈ থাকোঁ এইডোখৰ গোটেইডোখৰ কঠীয়া পাৰিবই লাগিব আৰু ময়ো এইফালে কামত ধৰিয়েই দিলোঁ আৰু আৰু কাম কৰি থাকোঁ এনেকৈ মাজে মাজে আৰু কঠীয়াখিনি পাৰি লওঁ আৰু আজি মিনি ব্লগটো ইমানতে শেষ কৰিছোঁ পুনৰ এটা মিনি ব্লগত সকলোকে লগ পাম